দিবাকৰ অহাকালি কুৰুক্ষেত্ৰত আকৌ আৰম্ভ হ'ব মহাৰণ আৰু এইবাৰ যুদ্ধত নায়ক মই মোৰ ৰথৰ ওপৰত তোমাৰ আশীৰ্বাদৰ হাত থবা মোৰ ৰথৰ ওপৰত তোমাৰ আশীৰ্বাদৰ হাত থবা আৰু মোৰ অস্ত্ৰৰ ওপৰত তোমাৰ উত্তপ্ত শক্তি প্ৰয়োগ কৰিবা এ সূৰ্য প্ৰণামিয়া কৰ্ণ উঠি আৱা হঠাতে কুন্তি দেৱী কোন তুমি এই ছায়া মায়া পোহৰত সন্ধিয়াৰ পৰত নদীৰ পাৰত মই কুন্তি পাণ্ডৱ জননী কিয় আহিছ মোৰ কাষলৈ তোক ভতাই নিবলৈ কলৈ আই পাণ্ডৱ পক্ষলৈ কিয় জানাবাছা মই তোৰ মাতৃ স্তব্ধ হোৱা পৱনচনা তোমাৰ মুখত শোভা নাপায় এই কথা আগতেও মোক কৃষ্ণই কৈছিলে তেতিয়াও মই বিশ্বাস কৰা নাছিলো আৰু আজিও তোমাৰ মুখৰ এই দৈব্যবাণী মই বিশ্বাস নকৰো নহয় বাচ্চা তই বিশ্বাস কৰ বাচ্চা তোৰ পিতৃ হৈছে গগনত উদ্ভাসিত হোৱা সূৰ্যদেৱ তই সুতপুত্ৰ নহয় বাচ্চা তই সুতপুত্ৰ নহয় বাচ্চা তই সূৰ্য পুত্ৰ দুখ নকৰিবি
পানীত ভহাই দিছিলা কিয় কিয় সেই অবোধ শিশুটিক পানীত ভহাই দিওঁতে তোমাৰ সেই মাতৃৰ হৃদয়খন এবাৰো কঁপি উঠা নাছিলনে তাতকৈ সেই শিশুটিক তেতিয়াই মাৰি নেপেলালা কিয় তেতিয়া হয়তো আজি সেই শিশুটি কাৰো ঘৃণাৰ পাত্ৰ হ'ব নালাগিলেহেঁতেন আৰু এতিয়া আহিছা পৰিচয় দানেৰে এই কৰ্ণক হত্যা কৰিবলৈ আঁতৰি যোৱা এই মাতৃকেৰি থৈ কৰ্ণ আঁতৰি আহে কান্দি কুন্তি দেৱী কান্দি কুন্তি দেৱী কলৈ গুচি গলা কন্দন শুনি কৰ্ণ হৌলতীয়া মাতৃক চাই কৰ্ণবীৰে ঘূৰি আহি কৰ্ণবীৰে কোৱা আই আৰু তুমি মোক কিবা কবা কোৱা আই আৰু তুমি মোক কিবা কবা কথা শুনি কুন্তি দেৱী বুলিলা বচন কথা এটা কম বাছা যদি কৰা পণ